হাই বন্ধুসকল, আজি মই নতুন এটা ব্লগ বনাইছোঁ চিঙৰা ৰেচিপিৰ ওপৰত। চিঙৰা ৰেচিপিৰ কাৰণে মই ময়দাখিনি আটা নিচিনা সানি ল'ব লাগিব। আপোনালোকে বেছি কোমলকৈ নাসানিব, ৰুটিৰ নিচিনা অকণ আটাটো টান হ'ব লাগিব। আলুটো ৰেচিপি বনাবৰ কাৰণে মই তেলটো কেৰাহীখন গৰম কৰি ল'লোঁ। তেল গৰম হৈ গ'ল, এইখিনি যোনখিনি মই মচলাখিনি পিচি ল'লোঁ এইখিনি দি দিব লাগিব। এতিয়া মই দিম নিমখ, জিৰা, হালধি, এই মচলাখিনি ভাজি ল'লোঁ। এইখিনি এইখিনি জিৰা পিচা সেইখিনি এইখিনি দি দিব লাগিব। জলকীয়া গুড়ি দি দিছোঁ, বেছিকৈ নাই যে কাৰণ সৰু ল'ৰা ছোৱালী আছে যে, আপোনালোকে যদি দিব বিচাৰিলে দি ল'ব পাৰিব। এইখিনি পূৰা ভাজি লোৱা হ'ল। এতিয়া আলুখিনি দি দিওঁ। চিঙৰা বনাবৰ কাৰণে মই এনেকৈ ৰুটিখন বেলি ল'লোঁ। ময়দা দি ময়দা আটা লৈছোঁ, এইখিনি ৰুটিৰ নিচিনাকৈ বেলি ল'ব লাগে। তাৰপিছত এনেকৈ কৈ দুভাগ কৰি দিব লাগে। এনেকৈ তাৰপিছত পানী পানী ল'লে এনেকৈ পানী লগাই ল'ব লাগে। তাৰপিছত আলু যোনখিনি মই চব্জিখিনি বনাইছিলোঁ এইখিনি এনেকৈ কৰি এনেকৈ কৰি বনাই লোৱা হ'ল। আৰু এটা টেকনিক আছে, মই দেখুৱাম। তাত আলু চব্জিখিনি ভৰাই ল'ব লাগিব। এইখিনি আলু চব্জিখিনি ভৰাই ল'লোঁ। এতিয়া ইয়াৰ ফুটাটো বন্ধ কৰি দিব লাগিব। এই চিঙৰা নিচিনা হৈ গ'ল। এতিয়া গোটেইখিনি এনেকৈ বনাই দিম। এতিয়া গোটেই চিঙৰাখিনি আলু ভৰাই লোৱা হ'ল। এতিয়া গোটেইখিনি এতিয়া লাহে লাহেকৈ এটা দুটাকৈ তেলত ভাজিম। গোটেইখিনি মই আলু ভৰাই দিলোঁ। এতিয়া তেলটো গৰম হৈ গ'ল, চিঙৰা দি দিছোঁ। বেছিকৈ সৰু কেৰাহীৰ কাৰণে দুটা চিঙৰা দিছোঁ, বেছিকৈ নাই দিয়া, ডাঙৰ হ'লে সৰহকৈ দিব পাৰি। মোৰ ব্লগটো চাই কেনেকুৱা লাগে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব দেই। এয়া চিঙৰা ৰেচিপি হৈ গ'ল।